নমস্কাৰ বন্ধু বান্ধৱীসকল, এনে সিদ্ধু ব্লগ চোৱা অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই আছোঁ আমিনগাঁৱত, ইয়াতে LMV লাইচেঞ্চৰ কাৰণে ইণ্টাৰভিউ লৈ থকা হৈছে। তে ইণ্টাৰভিউ কাৰণে কি কি কৰিব লাগে আজি আপোনালোকক দেখাম এই ভিডিঅ'টোৰ জৰিয়তে। স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই থাকিব, চাই থাকিব NH সিদ্ধু ব্লগ্স। তে পৰা এতিয়া ইণ্টাৰভিউ আৰম্ভ হৈ গ'ল, ডকুমেণ্ট চেক কৰি আছে। প্ৰথমে মন কৰিবলগীয়া কথাটো যে প্ৰথমে আপোনালোকে গাড়ীখন ষ্টাৰ্ট কৰোঁতে ছিট বেল্ট লগাই ল'ব, সেইটো প্ৰথমে চাই। তাৰপিছতে প্ৰথমে গাড়ী ব্ৰেকেটকেইটাৰ মাজেৰে আগুৱাই যাব লাগিব, নতুন লগাব হয়। তাৰপিছত ব্ৰেক কৰিব দিয়ে, ব্ৰেকতো যদি কোনো এটা ব্ৰেকত এটা নালাগাকৈ ব্ৰেকেটৰ মাজেৰে ধুনীয়াকৈ গাড়ীখন ব্ৰেক কৰিব পাৰে, তেতিয়া পাছ বুলি মানে লাইচেঞ্চ পাবলৈ আপোনালোকে সক্ষম হ'ব। এতিয়া ভিডিঅ' কি স্কিপ নকৰাকৈ চাই থাকক। প্ৰথম কলা গাড়ীখনত জেন্টছ আছে ড্ৰাইভাৰজন, নেক্সট বগা গাড়ীখনত লেডিজ। ফ্ৰণ্টলৈ যাওঁতে একো প্ৰব্লেম নহয় প্ৰায় চবৰে, এতিয়া ধুনীয়াকৈ ফ্ৰণ্টত গ'ল, এতিয়া বেক কৰিব দিব, কি কৰে চাওঁ আহক। বেক কৰোঁতে মাথা মানে দৰৱা দৰজাৰ খিৰিকীৰ দিকি মাথা উলিয়াব নোৱাৰিব, আইনাত চাই পেলাই বেক কৰিব লাগিব। সেই ব্ৰেকেটত লাগি যাব, এতিয়া ব্ৰেকেট ফেইল হ'ব। ফেইল বুলি কৈ গাড়ীখন পঠিয়াই দিলে, এতিয়া নেক্সট লেডিজগৰাকী পাল কি কৰে চাই আহক। পুৰণা শিক্ষাৰো অলপ ভুল হৈ যাব, ৰখাই পেলাই আকৌ কাটি কৰি আহিব লাগে। ফ্ৰণ্টত খুব ধুনীয়াকৈ গ'ল, চবেই পাৰে ফ্ৰণ্টত লৈ। এতিয়া ব্ৰেক ব্ৰেক কৰোঁতে কি হয় চাওঁ আহক। ইণ্টাৰভিউ দিবলৈ অহাৰ আগতে ভালকৈ প্ৰশিক্ষণ লৈ অহাটো ভাল, নহ'লে ইয়াত আহি অবাবতে সময় নষ্ট আৰু লাজো পোৱা যায়। লেডিজ সেই লেডিজগৰাকীয়ে ৰিভাৰ্চ গিয়েৰ বিচাৰি পোৱা ৰিভাৰ্চ গিয়াৰটো এজনে লগাই দিলে, এতিয়া বেকত আহি আছে। পাছ কৰিব পাৰিবনে বাৰু, ব্ৰেকেটত লাগি যাব এতিয়া।
লাগিয়ে গল যা ফেল এইজন জেন্স ড্রাইভার কইছে একটা কি করে চাও হোক গাড়ি কোনো দামি গাড়ি প্রথম দুইজনে ফেলে হল এজন জেন্স আছিল এজন এগারী লেডিস এইটা তিন নম্বর গাড়ি এখন ফ্রন্ট যাওতে একো প্রবলেম নহয় কারোরে নহয় রিভার্সত কি করে রিভার্স পারিব নাকি এখেতে পাশে করব সাগে লড়া মানুষ তো পারিব নালাগে নালাগে কত নালাগে সব এক্সপিরিয়েন্স আছে ড্রাইভার এক্সপিরিয়েন্স আছে তার আহি গল আহি গল বুঝি কি হল মানে এখানে কাটা কটা কই থাকুন এখানে পাস তেখেতো ফ্রন্টলৈ যাব দিছে এটাই পাস এই লেডিজনীও ভুল কৰিব সি শুদ্ধই কৰিব চাগে তা নেক্সট এজন জেন্সে হয় তেখেতে কি কৰে চাওঁ হওক সি ফুটিতে মানে পাস হৈ গ'ল মোৰ লাইচেন্সে হৈ গ'ল নাকাটি ইন্টারভিউ ইমানো টাফ নহয় যেহেতু সিধা সিধি অকমান টার্ন এটা দিছে বেশি টার্নও না থাকে অল্প প্রশিক্ষণ লো আহিলে পাস করব পড়া যায় এল এম বি লাইসেন্সের ইন্টারভিউত এনেদরে লওয়া হয় এল এম বি লাইসেন্সের ইন্টারভিউ ভিডিওটি কেনকা লাগিলে কমেন্ট করে